খনিতপুরৰ বালিপৰাত উচ্ছেদ অভিযান গুদামঘাট পুৰণি হাতখোলাত প্ৰশাসনৰ উচ্ছেদ মানখিৰি জৰাহৰ নৈৰ পাৰৰ কৃষিভূমি তহিলং বালিপৰাৰ বান সমস্যা সমাধানৰ বাবে উচ্ছেদ এই যিবিলাক ফিচাৰী ইলিগেলি খান্দিছে এই ফিচাৰীবিলাকৰ কাৰণে ইয়াত বহুতো মানে বাম পৰিস্থিতি বেছি বাৰিষা বা পানী হৈ যায় অঞ্চলবিলাকত গতিকে এইবিলাকৰ মানে পানী নহ'বৰ কাৰণে এইবিলাক অঞ্চল খালী কৰি দিয়া হৈছে নৈৰ উপসূতি সম্পূৰ্ণৰূপে বন্ধ কৰি কৃষি কৰ্ম কৰিছিল একাংশই যাৰ বাবে প্ৰতি বাৰিষাত বানপানীয়ে ভয়াৱহ ৰূপ লয় বালিপাৰাত আমাৰ আছে যথেষ্ট মানুহ আছে আৰু ইয়াতে আমাৰ চাইকেল অফিচাৰ বাইদেউ আছে আপ্ৰাপ্ত বিষয়া আছে মানখিৰি আৰু জৰাহৰ নৈৰ পাৰত বৃহৎ বৃহৎ পুখুৰী খান্দি মৎস্য পালনো কৰিছিল বেদখলকাৰীয়ে এই চৰকাৰী মাটিখিনি নদীখিনি সুতিটো বন্ধ কৰি কিছু লোকে পুখুৰী খান্দিছে বা নদীখনৰ সুতটো চেঞ্জ কৰি পেলাই কিছুমানে পুখুৰী খান্দিছে চ' ইয়াৰ ফলত মানে প্ৰত্যেক বছৰ বাৰিষাত আমাৰ এটা সমগ্ৰ এলেকা নেশ্যনেল হাইৱে 15 বালিপাৰা অঞ্চল এনেকৈ এটা সমগ্ৰ এলেকা বানপানীৰ সৃষ্টি হয় যাৰ পৰিণতিত ভৰ বাৰিষা নহওঁতে বালিপাৰাত ৰাষ্ট্ৰীয় ঘাইপথো ডুব গৈছিল কৃত্ৰিম বানত বালিপাৰা সমগ্ৰ অঞ্চলত বাৰিষা কালত বানপানী হয় এতিয়া আমি বানপানীৰ যোনটো মানে কাৰণ সেইটো কাৰণটো বিচাৰি চালে চোৱাত গম পালোঁ যে জৰাহৰ আৰু মানচিৰি দুইখন নদী এনেকৈ গুদামঘাট মিৰি হাত পুৰণা হাতখোলা আৰু আকাবস্তি বেঙলী গাঁৱৰ মাজেদি গৈ গৈ পেলাই পুনৰ জীয়াভলী নদীত লাভ কৰিছেগৈ সোমবাৰে পুৱাতেই শোণিতপুৰ প্ৰশাসন আহিল দলে পলে আৰু বুলডোজাৰ জে চি বি ফকলেণ্ড আদি লৈ উচ্ছেদ অভিযান আৰম্ভ কৰিলে এফালে উচ্ছেদ আনফালে বেদখলকাৰী নামিছে জলাশয়ত পুখুৰীৰ মাছকেইটা ধৰিবলৈ যেন প্ৰতিযোগিতাহে বন্ধ কৰা সুঁতি এক্সকেভেটৰেৰে খান্দি পুনৰ মুকলি কৰিলে প্ৰশাসনে আৰু যিখিনি মানে নদীৰ একচুৱেল সুঁতিটো খান্দি পেলাই চৰকাৰী মাটিত যিমানখিনি পুখুৰী আছে গোটেইখিনি এতিয়া ভেকচন ড্ৰাইভৰ যোগেদি ভাঙি দিয়া হ'ব উচ্ছেদ চলিল চৰকাৰী ভূমিত উচ্ছেদ চলা স্থানৰ মাজে মাজে আছে ম্যাদী পট্টাৰ ভূমি বামগাঁও চাহ বাগিচাৰ সমীপৱৰ্তী গুদামঘাট মিৰি হাতখোলা আৰু অকাবস্তি বঙালীগাঁৱত এনেদৰে চলোৱা হৈছে উচ্ছেদ অভিযান ভিডিঅ' জাৰ্নেলিষ্ট সৌৰভৰ সহযোগত বালিপৰাৰ পৰা ঋতুপৰ্ণ চক্ৰৱৰ্তীৰ ৰিপৰ্ট DY 365